হ্যালো এভরিওয়ান, ওয়েলকাম টু মাই চ্যানেল। গুড মর্নিং সকলকে। আজি উঠোতে অলপ দেরিয়ে হল আর সরুজনী সোনকালে উঠিছিলে, কিন্তু তাই উঠি পেলে অলপ দেরি খেলি আকো হয়ে গেল। তাই শুই থাকায় বারো ভালে হয়েছে, আর এই ডাঙরজনীক দেখিছে একেবারে অবস্থা নোহা হয়েছে। মুখখনের গাটো এতিয়াও অলপ অলপ গরম হয়েছে, জ্বরটো আধা রাতে এটামান বজার পিছন মানে সার পাওতে চালো তার গাটো বহুত বেশি গরম আসে। তো তারপর জ্বরটা অলপ অলপ উঠি আছে, এতিয়াও ভাল পোৱা নাই সঠিককে, ডক্টর তাত সাগে যাবই লাগিব, বহুত বেশি হয়ে আছে যেহেতু। আর বাকি এতিয়া আমি ব্রেকফাস্ট করলো, তাই একো খাবই মন করা নাছিলে, তথাপিও কিবা এটা খুয়াই দিল দি এতিয়া ধুনিয়াকে বহি আছো। আর বাকি বেলেগ একো কাম মাঝে করবা নাই, কারণ তাই গাটো বেয়া হয়ে থাকলে বেয়া হয়ে আছে কারণে মই তাইকো চাব লাগে, এইকো চাব লাগে। সো কামবিলাক তেনেকে পেলাই থৈছো, থৈ এনেকুৱাকে ভিডিওটো স্টার্ট করে দিলো। আর বাকি লাহে লাহে কাম হয়ে থাকিব আর উঠিছো যেহেতু। আর এতিয়া চাহটো খালোয়ে, বেলেগ আর এতিয়া কাম নাই, যেখিনি আছে সেইখিনি লাহে লাহে মই কৰি থাকিম। আর কারণ তাইক আগতে সময় দিব, টাইমটো দিব লাগিব, ইমান বেছি গাটো বেয়া হয়ে আছে, গতিকে তাই বিছনাতো শুই থাকিব বিচরা নাই, বহিলেও গাটো বেয়া লাগে, সেইকাৰণে মোৰ লগত এনেকে আছে আর বহি পেলাই। মূৰটো পেলাই পেলাই দি আছে, মূৰটো চাগে অকণমান ওজন ওজন লাগি থাকে ন আমাৰ ডাঙৰবিলাকৰে জ্বৰটো হৈ থাকিলে, তো তাইৰো তেনেকুৱা হৈছে, এতিয়াও অকণমান অকণমান গাটোত জ্বৰ আছে। এতিয়া মই লাঞ্চটো বনাই আছোঁ, এইজনীক এনেকৈ লৈ লৈ পেলাই, তাই বিছনাত থওঁতে নুহুৱে, ভাবিলোঁ একেবাৰে এনেকৈ কোচত লৈ লৈ ভাতটো বনাই থাকোঁ আৰু তাইকো অলপ এনেকৈ ফুৰাওঁ, মানে শুৱাই থৈ আহিছিলোঁ সাৰ পালেই, আকৌ এনেকৈ লৈছোঁ লৈ এতিয়া এতিয়া চকুটো অকণমান মোজাৰ নিচিনা কৰিছে, খোজকাঢ়ি লৈ আছোঁ ন, আৰাম পাইছে। তাইও অলপ গাটো ভাল পাইছে, এতিয়া অকণমান আরাম পাইছে, শুই আছে, গধূলিলৈকে চাওঁ, যদি আৰু হৈ থাকে ডক্টৰৰ তাত নিব লাগিব, আৰু যদি ভাল পাই লৈ নাযাওঁ বাৰু, কিন্তু যদি উঠে আৰু নিব লাগিব ডক্টৰৰ তাত, গতিকে সেইকাৰণে আজি সোনকালে অলপ ভাতটো বনাইছোঁ মই চাগে অলপ পাছত, যদি তাইৰ জ্বৰটো উঠক বা নুঠক মই লৈ যাবই লাগিব, কাৰণ হৈ আছে ন কণ্টিনিউ, আর ইহতর অসুখবিলাক হলে অকমান ভয় লাগি থাকে, সো তার কারণে লৈ যাম সাগে। আমার পুতলাজনী হার পালে, মোরও ভাতটা বনোয়া হল বারো, এতিয়া তাই তাইর অকমান খেলি আছো, ডাঙরজনীও খেলি আছে তাইর লগত, দুইটা পুরা উঠিয়ে তাই মানে এনেকে আজিকালি অকমান খেলিব বিচাৰে, আধা ঘন্টামান টাইম হার পোৱাৰ পিছত খেলি থাকিব বিচাৰে। সো এয়া খেলি আছো, খেলি ভাতটাও খাম লাহেকে। আজি একেবারে সিম্পলকে বনালো, ডাইল ভাত তার লগত নেমু জলকিয়া এটা লৈছো, আর এয়া পিঠা টাইপত বনাই লৈছো, এটু আলু আর কণী দি এনেকে বনাই লৈছো। আর ডাঙরজনীর কারণে বেলেগ নাই, তাইক আলু পিটিকা অলপ দি পেলাই এনেকে খুৱাম, যেহেতু তার গাটো ভাল নয় খাব ইচ্ছা কারণে জবরদস্তি মই বহুয়াই লৈছো। এতিয়া ভাতটো খাই আহিলোঁ, আহি ধুনীয়াকৈ বহি আছে, ইমান ধুনীয়া বতাহ মাৰি আছে কি ক'ম আৰু আপোনালোকক, মই সেই ফিলটো কৰি আছোঁ ইয়াতে বহি বহি খিৰিকীখনৰ ওচৰতে, ধুনীয়া বতাহ মাৰি আছে একদম মিহি মিহিকৈ, গৰমো আছে নথকা নহয়, কিন্তু বতাহটোৰ কাৰণে গৰমটো অকণমান কমি পেলাই ধুনীয়াকৈ বতাহটো গাত লাগি আছে। আৰু বাকী এতিয়া যি ক'লো ন, কামবিলাক একো কৰিব পৰা নাছিলোঁ ৰাতিপুৱাৰ সময়খিনিত, তাৰে পিছত অলপ আগতে মই ভাতটো তাড়াতাড়িকে বনাই দিলোঁ, মাও আহিলে অফিসৰ পৰা, মোৰ তাত আহি পেলাই মা থাকোঁতে ভাতটো ভাত তাত বনাই মেলি খাই ললোঁ, লৈ বাকী কামখিনি তেনেকৈ পৰি আছিলে, এতিয়া ভাত তাত খাই উঠি আকৌ সেই কামবিলাক কৰিলোঁ, লৈ পেলাই এতিয়া ফ্ৰী হৈ ল'লোঁ আৰু, পূৰা কাম খতম কৰি দিলোঁ। আৰু এইজনী গাটো বেয়া যদি অকণমান টাইম খেলিও আছে, ভালেই হৈছে বাৰু খেলি থকাই, নহ'লে গাটো বেয়া বুলি বিছনাত পৰি থাকিলে আকৌ দুৰ্বল দুৰ্বল মানে ফিলটো হ'ল, ফিটনেছটো হৈ থাকে, তো তাইক মই যিমান পাৰি খেলিও থাকিব দিছোঁ, খেলিও থাকক আৰু মানে গাটোতো বাৰু গৰমে, আজি ডক্টৰৰ ওচৰলৈ লৈ যাম ইভিনিং, অকণমান দেউতাক মানে ডিউটি গৈছে এতিয়া, আহিলে তেওঁ আহিলে মই তাইক ডক্টৰৰ ওচৰলৈ লৈ যাম, কাৰণ দুজন এতিয়া যাব নোৱাৰোঁ, দেউতাক গ'লে মই যাব নোৱাৰোঁ বা মই গ'লে তাই যাব নোৱাৰোঁ, সৰুজনীক তাইৰ লগত ডক্টৰৰ মানে এনেকৈ বাহিৰত ওলাই নিবৰ মন নাই,
যিহেতু বতাহ মানে অকণমান চিটুৱেশ্যনটো বেয়া হৈ আছে, বাহিৰত চবৰে জ্বৰ চৰ্দি কাহ এইবিলাক হৈ আছে। তো তাৰ কাৰণে তাইক মই যিমান পাৰোঁ ঘৰতে ৰাখিব চেষ্টা কৰি আছোঁ। ক'তো ওলাই মানে অদৰকাৰী কামত তেনেকৈ ওলাই যোৱা হোৱা নাই এতিয়া, যিহেতু তাইৰ দেখাবই লাগিব মানে। আৰু মোৰ যিহেতু মানে দাঁতৰ যিটো কৈছিলোঁ লেফ্ট ছাইডৰ মানে ঠিক দাঁতো নহয় চাগে, কি হৈছে ডক্টৰ দেখালেহে গম পাম, ময়ো ক'ব পৰা নাই আপোনালোকক, বাকী সেইটোও দেখাব লাগিব একেলগে। মোৰো হৈছে যিহেতু ময়ে যাম তাইৰ লগত, যাই এনেকৈ দেখুৱাই আহিম। আমাৰ ইয়াতে যাম কলনিতে, ডক্টৰ ইয়াতে বহে, চ' তেনেকৈ ভাবিছোঁ দেখুৱাওঁ, যাম অকণমান দেৰিকৈ। তেওঁ দেউতাক ডিউটিৰ পৰা অহাৰ পিছত যাম আৰু। এতিয়া অলপ টাইম আছোঁ আৰু সৰুজনী শুই আছে, তাইক কোৱাইট হৈ যাব লাগিব। তাই শুই আছে এতিয়া, তাইক দিগদাৰ কৰা নাই, ধুনীয়াকৈ শুই থাকিব দিছোঁ। দি এতিয়া বহি আছোঁ আৰু আমি দুটা, ভাতটো খালোঁ, বাকী এতিয়া আৰু ৰেষ্ট নকৰোঁ আজি। এতিয়া ওলাইছোঁ মানে তাইক ডক্টৰৰ পৰা অলপ দেখাই লৈ আহোঁ। আৰু মোৰো দাঁতৰ কিবা হোৱা বুলি কৈছিলোঁ যে সেইটোকো দেখাব যাওঁ, মই ওচৰতে যাম কলনিতে ডক্টৰ আছে, তো সেয়া দেখাবলৈ ওলাইছোঁ আৰু। গৈ আছোঁ এতিয়া। তাইক মই দেখুৱালোঁ ডক্টৰৰ তাত, দেখাই পেলাই এতিয়া পাৰ্লাৰৰ ফালে আহিছোঁ। বহুদিন থ্ৰেডিংটো কৰা হোৱা নাই, ভাবিলোঁ একেবাৰে আহোঁতে থ্ৰেডিঙো কৰি যাওঁ। বহুত চাউণ্ড পাব পাৰে যিহেতু বাহিৰত আছোঁ, আৰু ইয়াতে গাড়ী মটৰৰ এনেও বহুত চাউণ্ড হয়। তো এতিয়া থ্ৰেডিংটো কৰি লওঁ প্ৰথমতে। পাৰ্লাৰখনত বহুত মানুহ আছে, চ' তাৰ কাৰণে অলপ বাহিৰতে ৰখি দিছোঁ। ভিতৰত ঠেক যিহেতু মানুহ বেছিও নধৰে, সেইকাৰণে বাহিৰতে অকণমান থিয় দি দিছোঁ। আৰু গধূলিৰ পৰিৱেশটো ইয়াৰে খুব ভাল লাগে, ওলাই আহিলে গম পোৱা যায়। সদায়তো ওলাই অহা নহয়, যেতিয়া আহোঁ ভাল লাগে আৰু। গাটো বেয়া যদিও ওলাই আহিলে মোৰে তেনেকুৱা, মনটো ভাল লাগে গাটো বেয়া থাকিলেও। বাহিৰত অলপ ফুৰিব পালে বা ওলাই আহিলে খুব ভাল লাগে মনটো, তাইৰে তেনেকুৱা ওলাই আহিব পাৰে, ভাল পাইছে। তো এতিয়া মানুহ কমিলে থ্ৰেডিংটো জলদি জলদি কৰিলোঁ যিহেতু তাইক থৈ আহিছোঁ, গতিকে। আৰু মোৰো দাঁতৰ ডক্টৰটো দেখুৱালোঁ, ভালো চাওঁ মেডিচিন দিছে কি হয়, আৰু যদি ভাল পাওঁতো সোনকালে ভালেই, নহ'লে আকৌ দেখুৱাব লাগিব। তিনিদিনৰ মেডিচিন দিছে, সেইখিনি খাই পেলাই মোৰ ঠিক দাঁতৰো মানে বিষ নহয়, এই দাঁতৰ আলুৰ আমাৰ যিখিনি মাংস আছে সেইখিনি মানে বহুত বিষ হৈ আছিলে, চ' তাৰ কাৰণে দেখুৱালোঁ ঠিক দাঁতৰ বিষো নহয়। তো তাকে এতিয়া খাই লওঁ মেডিচিনখিনি, খাই চাওঁ কেনেকুৱা ৰিজাল্ট পাওঁ, নহ'লে আকৌ আহিব লাগিব। বাকী সেয়াই আৰু ৰখি আছে। এতিয়া ঘৰ আহি পালোঁ, পায়ে বা একাপ লৈছোঁ খাবৰ কাৰণে, খাওঁ তাকে খাই আৰু, বাকী ভাত তাত দেৰিকৈ বনাই থাকিম। এতিয়া 8:30 বাজি গ'ল, তথাপি লাহে লাহে ভাত তাত বনাই থাকিম আৰু। ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'টো ইমানতে সামৰি দিওঁ, তাইও আমনি কৰি আছে। তো আজিলৈ আহিছোঁ, আকৌ এদিন নতুন ভ্লগত আপোনালোক সকলোকে লগ পাম। বাই বাই।